হেল্ল' এভৰিৱান, আজি লৈ আহিছোঁ বোৱাৰীসকলৰ এটা অসুবিধাৰ সমাধান কৰিবলৈ। কাৰণ আজি মই আনিছোঁ এটা ইণ্ডাকশ্যন। এই ইণ্ডাকশ্যনটো হৈছে ফিলিপছৰ, কিন্তু ইমানেই হিট দিয়ে যে গেছৰ নিচিনা। ইয়াতে আছে মেনুৱেল, ৰুটি, ধোচা, গ্ৰেভি, হাৰ্ড, ষ্টিল ফ্ৰাই, শ্ল' কুক, প্ৰেছাৰ কুক, এইটো অন অফৰ বাটন, পজ, প্লাছ, মাইনাছ, ৱল্ট। আৰু তোমালোকে যদি বুজি নাপায় যে কি ধৰণৰ ব্যৱহাৰ কৰিব লাগে, তো তুমি ইউটিউবত ভিডিঅ' চাব পাৰা। সব কিছু ইয়াতে ভালকৈ লিখা আছে, তোমালোকে চালে গম পাব। টাইমাৰ এয়া চাওক, বহুতে ধুনীয়া হয়। আৰু মোৰ এটা বহুত বড় টেনশ্যন আছিলে যে ৰান্ধি থকা অৱস্থাত কেতিয়া গেছটো শেষ হ'ব, কেতিয়া গেছটো শেষ হৈ যায়, তেতিয়া মই একো কৰিব নোৱাৰোঁ। সেইকাৰণে মই এই ইণ্ডাকশ্যনটা লৈছোঁ, যাতে মোৰ খানা বনাবলৈ একো প্ৰব্লেম নহয়। সেইকাৰণে মই লৈছোঁ। তোমালোকে চালে গম পাব, ইয়াত সব কিছু লিখা আছে, কেনেকুৱা ধৰণে ব্যৱহাৰ কৰিব লাগিব। এয়া সব মোৰতো বহুতে ভাল লাগিছে, বহুতে বেছি ধুনীয়া। আজি লৈ আহিছোঁ, বাই।